আমাৰ ছোৱালী বেলেগ বস্তু একো নালাগে জোতা চেন্দেল সেইবোৰ একো ৰাপ নাই মুঠতে বল দে যিমান পাৰ বল দে সঁচাকে ভাই বলহে লাগে নাহেই এখোজো নাকাহে বলটো দি লৈ ললেহে আহিছে তুমি কিমান চনত শ্বিলং গৈছিলা শ্বিলংত অ দিলে ন তাৰপিছত শ্বিলং তাৰপৰা নাই আৰু শ্বিলং হোটেলত থাকিলে এটা ডাঙৰ প্ৰব্লেম কি জানে ছোৱালীয়ে মই ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰি আহিব পাৰোঁ কিন্তু মানুহজনে ব্ৰেকফাষ্ট নকৰে আমি খাই বাৰু মানুহজনক নোখোৱাকে ৰাখিব পাৰিম নেকি আমি মাইকীবোৰ তেনেকুৱা ল'ৰা ছোৱালীয়ে মতাই নাখালে শান্তি নাপাওঁ হয়নে ওলাই মেলি ললোঁ মই ওলালো ছোৱালী ওলালে গম পায়েই নহয় এলেহুৱা এজন আছে গা ধুবলৈ গৈছে কেতিয়াও মানে সোনকাল নহয় মই সেইকাৰণে বিশ্বাসেই নকৰোঁ ৰাতিপুৱা সোনকালে ওলাই যাম বুলি ক'লে দুটা বস্তুৱে সোনকালে ওলাই আহ পিকনিক আৰু ফ্লাইট ধুইব থাকিলে বাকীবোৰত নিহিলেই মানে নিজে চি ৰুম এৰিলোঁ আৰু এতিয়া বাৰটা বজে পূৰা ব'লা ব'লা দে হা ব'লা নিজৰ বেগ নিজে লয় মই গৈ আছো গৈ আছো মই থাকি যাম বুলি চিন্তা আমাৰ আকৌ তামোল মেইন নহয় এতিয়া আমি হোটেলৰ পৰা ওলাই যেনে তামোল এয়া ছোৱালী গান লগাই দিব লাগে মানুহজনক তামোল লাগে মই এতিয়া অকলেনো কেলেই থাকো ন কোনোবা এটা ফালেতো ঢাল খাবই লাগিব সেয়া ময়ো তামোল মতিয়ে হৈ গ'লো আৰু তাতকেইটা এয়া অৱস্থা হৈছেগৈ হ'ব দে আৰু কি হ'ব আৰু ন জীয়াই থকা দিনকেইটা খাই বৈ সুখত থাকিব লাগে নিজৰ মানুহজনে যদি দাঁতকেইটা বেয়া হ'লেও ভাল পাইছে তেনেহ'লে আৰু বেলেগৰ কথা ভাবি কি লাভ আমি বহুত বেছি আনৰ কথা ভাবোঁ আনে কি ভাবিব আনে কি ভাবিব আনে কি ভাবিব আনে একো নাভাবে আনে বহুত ভাবি দিব আপুনি নকৰাটোও কৰিছে বুলি ভাবি ল'ব কৰাটো কৰিছে বুলি নকয় হয়নে নহয় সেইকাৰণে আনৰ কথা ভাবি লাভ নাই নিজৰ কথা ভাবক আজিৰ যুগটো হৈছে নিজৰ কথা ভাবিব লাগিব নিজৰ ফেমিলিটোৰ কথা ভাবিব লাগিব তেতিয়াহে তেতিয়াহে উন্নতি কৰিব পাৰিব ইয়াৰ দেউতাক চছমা পিঠাৰ লগে লগে ছোৱালীবোৰ লাগি তোমাৰ বেগত সোমাই আছো ৰ'বা সেইকাৰণে আনৰ কথা ভাবিবলৈ বাদ দিয়ক নিজৰ কথা ভাবক আপোনাৰ যেতিয়া খাবলৈ নাইকিয়া হয় আনে দিয়ে নেকি আনে অকল কথা শুনাব পাৰিব খাবলৈ নিদিয়ে কিন্তু নিজৰ কাম নিজে কৰি যাওঁ গম পাইছেনে এই ভাতকেইটাৰ কাৰণে কিমানে কষ্ট কৰিব লাগে দেখিছেনে কিমান মানুহে কষ্ট কৰিব লাগে কষ্ট নকৰিলে ভাত পাই জানো নিশোৱা আগত সেইকাৰণে আনৰ কথা কিয় ভাবে আনে অকল গালি দিব পাৰিব বদনাম গাব পাৰিব সেয়াই আৰু একো কৰিব নোৱাৰে মই আগতে বহুত ভাবিছিলো আনে কি কৰিবা আনে কি কৰিবা কি ভাবিব এইটো কৰিলে বহুত ভাবি আপোনাক দুখহে পাওঁ লাইফটোত সেইকাৰণে নিজৰ লাইফটো যদি সুখত জীয়াই থাকিব নোৱাৰোঁ তেনেহ'লে এইটো জীৱন নেকি লাভ নাই সেইকাৰণে নিজৰ জীৱনটো নিজৰ মতে থাকক নিজৰ ভাল লগা কামবোৰ কৰক বেয়া কাম নকৰিব ভাল লগা মূৰ দাঙি উঠি গ'লে আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিলে থাকিলে নহয় আপুনি মানুহৰ মুখত কথা ক'ব পাৰিব ভুল কাম যদি নকৰে তেন্তে মানুহৰ মুখত কথা ক'ব পাৰিব আৰু মানুহৰ মুখত কথা কোৱা মানে আপুনি বেয়া নহয় বহুতেভাৱে বেয়া মনে মনে থাকিলেহে আজিকালি বেয়া মুখত যদি কথা ক'ব নোৱাৰে তেনেহ'লে লাভ নাই সেইটোৱে মাছখন ইয়াতে আছে ৰাজু মটৰ ৱৰ্কছ নিজৰ কামবোৰ কৰি লওঁ তাৰপিছত দৌত যাবলৈ আছে যাওক প্ৰথমতে নিজৰ কাম তাৰপিছত বেলেগক সময় দিয়ক মই সেইটোৱে জানো মোৰ মানুহজনে আকৌ সদায় আনৰ কামটো প্ৰথমতে কৰে তাৰপিছত নিজৰ কামটো পাছত কৰে মই কিন্তু নকৰোঁ লাইফটোত যি পাইছোঁ নিজে ভুগিছোঁ কোনেওতো ভোগা নাই হয়নে নহয় সেইটো কাৰণে লাইফটোত থেকা খাইছোঁ শিকি গৈছোঁ সেইকাৰণে প্ৰথমতে মই নিজৰ কাম কৰি লওঁ নিজৰ কাম কৰি যদি সময়ো নোলায় তেনেহ'লে মই সময় দিব নোৱাৰোঁ বুলি কৈ দিওঁ কাকো অপেক্ষা কৰাই নথওঁ কিন্তু সেইটোও মই বেয়া পাওঁ সেইটো এটা বেয়া স্বভাৱ মানুহৰ ফালে অকণমান বাছখনৰ কিবা এটা প্ৰব্লেম হৈছে এইটো ঠিক কৰি লৈছে ইয়াত নতুন বাছো বনায় এতিয়া আমি ক'লৈ যাম জানেনে এই এতিয়া শ্বিলং যাম শ্বিলং এটা কথা কি জানে মই মোৰ ফ্ৰেণ্ডকো লগ ধৰিছিলোঁ শ্বিলং যাম বুলি মানুহজনেও মানুহজনৰ ফ্ৰেণ্ডক কৈছিলে হা কিন্তু আমাৰ লগত যোৱা মানুহ কোনো নোলালে সেইকাৰণে এটা কথা কওঁ যোৱা মানুহ যদি নোলায় তেনেহ'লে আমিতো অকলে ফ্ৰী আহিব পাৰোঁ সেইটো কাৰণে মই মানুহজনৰ লগত এটা কথাই ডিচাইড কৰিছোঁ যি কৰিম অকলে কৰিম কাকো লগ ধৰা ধৰি ছিষ্টেম নকৰোঁ পাই কেতিয়া আমাক কেতিয়াও আমাক লগো নধৰে কিন্তু আমি লগ ধৰোঁ সেই কথাটোত কিন্তু মোক বেয়া লাগে বহুত বেছি বেয়া লাগে আমিয়ে কওঁ কিন্তু আমাক একেবাৰে মানে কি আমাক নকয় আমাৰ লগততো যোৱাৰ নামেই নলয় আমাকতো লগো নধৰে সেইকাৰণে মানুহজনক কৈছোঁ দৰকাৰ নাই তোমাৰ ফ্ৰেণ্ড চাকলো বাদ দিয়া মোৰ ফ্ৰেণ্ড চাকো মই বাদ দিছোঁ আমি আমি তিনিটাই যথেষ্ট ভাই তিনিটা কি কমি নেকি তিনিটা মানুহ সুখত থকাটো আমি বিচাৰোঁ ন আমি সুখত আছোঁ যেতিয়া দৰকাৰ নাই আমাৰ কথা কোনো নাভাবে যেতিয়া আমিনো কেলেই ভাবোঁ আমি ভাবোঁ মানে কিজানে আমি ব মই যেনেকুৱা মোৰ মানুহজনেও তেনেকুৱা আমি মানে ফ্ৰেণ্ড চাৰ্কুল হ'লে মানে ভাল পাওঁ কিবা এটা মানে বেছি যি সুখ পাইছোঁ দুগুণ সুখ পোৱাৰ আগতে লাগে কিন্তু সেই সুখটো আমাক দিব নিবিচাৰে সেইকাৰণে নালাগে অকলে যোৱাই ভাল অকলেই কৰাই ভাল টাইমটো তিনিটা বিছ হ'ল খাবলৈ বোলো সোমাং আৰু দেই ভোক লাগিছে আমাৰ ছোৱালী পুৰা নাক মাৰি শুই আছে ভাত পূজাটো কৰি লওঁ প্ৰথমতে তাৰপিছত দেখাই থাকিম আৰু ভাত খাই ওলাই আহিলো বাও ধানৰ চাউল চুগাৰ নহয় বোলে সেইফালে তামোল কিনিব গৈছে শ্বিলঙৰ তামোল ক'ত গল ক'ত গল ক'ত গল তামোল নহয় নহয় যে আৰু শ্বিলঙৰ তামোলটো খাই ভাল লাগে ন শ্বিলঙৰ তামোল চোন নালাগে মোক প্ৰত্যেকখন পানত দি ধৰ অ আৰু পানকেইখন ইমান এইখন আমি হোটেল ল'লোঁ দামটো অলপ বেছি দাম বেছি হ'লেও কোনো কথা নাই কিন্তু চিকিউৰটো হ'ব লাগিব ন আমি যিমান হোটেল চালোঁ এতিয়া মানে কি হৈছে গাড়ীখন আমি বাহিৰত থ'ব লাগে গাড়ীখনতো ছেফ চাইড চাব লাগিব ন গাড়ীখন যদি বাহিৰত থৈ দিওঁ ভাল লাগিব নি ভাল নালাগে নহয় ফেমিলি লৈ আহিলে সদায় ভাল ঠাইত থাকিব লাগে ভাল খানা খাব লাগে ফেমিলি বুলি কথা নহয় একচুৱেলি জানেনে সদায় চবেই ভাল ঠাইত থাকিব লাগে ভাল খানা খাব লাগে এতিয়া আমি গোটেইকেইটা ফ্ৰেছ হ'লোঁ গোটেইকেইটাই গাজোঁ দেই কাপোৰটো মই একোৱেই পিন্ধিলোঁ আৰু একো লেতেৰা হোৱা নাই এতিয়া যাওঁ পুলিচ বজাৰ চাওচোন বাৰু মই কিমান কাপোৰটো ঠিক কৰি থাকিম বাৰু ইয়াক লৈ গৈছে মই জোতা পিন্ধি লৈছোঁ খোজকাঢ়িব লাগিব যে এতিয়া আমি পুলিচ বজাৰ পাই গ'লোহি ইয়াত আগতে মাৰ্কেটবোৰ আছিলে এতিয়া ৰাস্তাত এতিয়া বন্ধ কৰি দিলে চব পুৰা ক্লিয়াৰ মমো নাপাওঁ ইমান টেষ্টি ক'ব পাইছে আমি তেজপুৰ অঁ এতিয়া ক'ত আছ ৰুম পাওঁতে নটাই বাজিলে অঁ লগালোঁ ম'ম'কেইটা খালোঁ যে ইমানেই মানে জুচি আৰু ইমানেই টেষ্টি পেট ভৰি গ'ল মানে এতিয়া আৰু ভাত খাবলৈ মন নাই তথাপিও আৰিয়াই যে খাব লাগিব নহয় আৰিয়াই ম'ম' মানে অকণমানো নাখালে স্কুট এগালমান খালে যে লোকৰ ছামাৰ ভেকেচন শেষ হ'ল আমাৰ ছামাৰ ভেকেশ্যন ষ্টাৰ্ট হৈছে ছোৱালীক স্কুল নিদিয়ালৈকে আৰু যেতিয়াই মন যায় তেতিয়াই ফুৰিবলৈ আহিব পাৰিছোঁ যেতিয়াই মন যায় তেতিয়াই ফুৰিবলৈ আহিবলৈ মানে কি জানে জীৱনটোত মানুহে ঘৰৰ ভিতৰতে সোমাই থাকিব লাগিব আৰু ঘৰৰ ভিতৰত সোমাই থাকিলে সঁচাকৈ এনিটাইম ঘৰৰ টেনশ্যন গাল লৈ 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 কেতিয়াবা ফ্ৰাষ্ট্ৰেশ্যন লাগি যায় চাবচোন অকণমান সেইকাৰণে মানুহে মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে ওলাই আহিব লাগে আৰু ব্যৱসায় কৰা মানুহে নিজেই ৰজাব নিজৰ কাম নিজেই ছুটি ল'ব পাৰে তথাপিও ইমানো নোৱাৰে আজিকালি মানে একদম চকুত চকু লাগি চাই থাকিব লাগে নহ'লে মানে প্ৰব্লেম হয় বুজি পাইছেনে এতিয়া বাছৰ কামো চোৱা হ'ল মানুহজনে ক'লে আমি বহুত আগতে প্লেনিং কৰি থৈছিলোঁ শ্বিলং যাম শ্বিলং যাম লগৰক ধৰিছিলোঁ লগ কিন্তু তাহাঁতি মানে একো ইম্পৰ্টেণ্ট নিদিলে সেইটো কাৰণে আচলতে আমি অকলেই আহিব লগা আছিলে কাৰণে ভগৱানে এইবোৰ ছাডেন প্লেন কৰি দিলে মানে মানুহজনীয়ে যোৱাকালি ৰাতি কৈছে শ্বিলং যামগৈ বুলি সিদ্ধান্ত লৈছে এয়া শ্বিলং গুচি আহিলোঁ সঁচাকৈ বহুত ৱেডাৰটো যে ইমান ঠাণ্ডা নহয় ভাল লাগি গৈছেগৈ মানে বিৰাট ভাল লাগিছে তেন্তে আৰু কি ক'ম এয়া আৰু শ্বিলং ফুৰিছোঁ কাইলৈ অকণমান ক'ত ক'ত ফুৰাবলৈ নিয়ে বা মানুহজনে কাপোৰ পটাপত পতাপত ভৰাইহে আনিলোঁ এতিয়া কি হ'ব জানো ছোৱালীক টোপি এটা লাগে বুলি ক'লে শ্বিলং বজাৰখন চেঞ্জ হৈ গ'ল এতিয়া টোপি এটা নাপালোঁৱেই কাইলৈ বিচাৰি দিব লাগিব এনেকেই দিনটো হৈ আছে যাওঁ তেন্তে কি ক'ম আৰু দেখাই দিছোঁ আৰু মই য'ত যাওঁ আপোনালোকক দেখাওঁ বুলি কৈছোঁৱেই ভাল লাগে মানে বহুত মানুহ আছে ঘৰৰ ভিতৰতে সোমাই থকা বাহিৰখন দেখাই নাই এইটো চেগতে দেখকচোন সকলোৱে হাতত মোবাইল আছে তথাপিও মানুহে ফুৰিবলৈ যাবলৈতো কৰা নাই সেইকাৰণে এইটো চান্সতে শ্বিলংখিনো শ্বিলংখন চাই লওক যিসকলে নাই আহা যি পাইছোঁ দেখাইছোঁ আদে বেছিকৈ শেষলৈ আকৌ দীঘল হৈ যাব যে সেইটো কাৰণে ঠিক আছে আজিলৈ ৰাখিছোঁ সদায় কোৱা দেউ কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট